ফুল ফুল রোদরে ফুল হৃদয় সেউজি ধরা ফুল ফুল সূর্যমুখী ফুল প্রিয়তমা তোমার খোপা। বিশ্বব্যাপী কৰোণা আতংকৰ মাজতে ৰাজ্যত বহিছে এখন বিশেষ মেলা। এই মেলাখনক লৈ সকলো উৎফুল্লিত। কোনে ক'ত কেনেকৈ বহুৱাইছে এই বিশেষ মেলাখনি, এই সন্দৰ্ভত আমাৰ এক বিশেষ প্ৰতিবেদন। প্ৰতিবেদনৰ প্ৰথমতে দেখুৱাব বিচাৰিছোঁ কেইটামান বিশেষ দৃশ্য, আৰু এই দৃশ্য দেখি হয়তো আপুনি ভাবিছে এয়া কোনোবা পুষ্পনগৰী, ছিংগাপুৰ, হংকং অথবা ছুইজাৰলেণ্ডৰ। পিছে ভুল নকৰিব, এই দৃশ্য আপোনাৰ আপোন গাঁৱৰ, আপোনাৰ উপজাৰ মাটিৰ দৃশ্য। হয়, ক'বলৈ বিচাৰিছোঁ ৰাজ্যৰ চৌপাশে ফুলি উঠা কৃষ্ণচূড়া, ৰাধাচূড়া, সোণাৰু এজাৰ ফুলৰ কথা। এতিয়া আপুনি যেনিয়ে চাই তেনিয়ে কেৱল দেখিবলৈ পাব জগমগাই ফুলি উঠিছে ৰাধাচূড়া, কৃষ্ণচূড়া অথবা সোণাৰু। অসম আমাৰ ৰূপহী গুণৰো নাই শেষ। সোণাৰু ফুলৰ অনুভৱ আৰু কেনেকুৱা ক'বলৈ মানে ভাষাই নাই। আচলতে আমাৰ অসমখন ভূপেন হাজৰিকাই অলৰেডি গায়েই গৈছে, অসম আমাৰ ৰূপহী গুণৰো নাই শেষ, ভাৰতৰে পূৰ্ব দিশত সূৰ্য উঠা দেশ। হয়, এক কথাত ক'বলৈ গ'লে ৰাজ্যৰ বিভিন্ন ওখ প্ৰজাতিৰ পুষ্পৰ মাজত চলিছে ফুল ফুলাৰ প্ৰতিযোগিতা। সেয়েহেতু কবি শিল্পীসকলে গাইছিল ফুলক লৈ বিভিন্ন গীত, ৰচিছিল বিভিন্ন গীতি কবিতা। মানে অপৰিসীম, গতিকে আমাৰ অসমত আচলতে আৰ্টিফিচিয়েল একো নায়েই, কৃত্ৰিমতা নোহোৱাকৈ আমাৰ প্ৰকৃতি আমাক সুন্দৰকৈ উপভোগ কৰিবলৈ দিছে। কৃষ্ণচূড়া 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 তোমাৰ প্ৰাণৰ ৰঙেৰে মোৰ। নিশ্চয়কৈ প্ৰকৃতিৰ এই ৰূপ ৰস দেখি সকলোৱে উন্মনা হ'ব, সকলোৱে হ'ব উৎফুল্লিত, সকলোৱে ৰচিব পাৰিব গীত অথবা কবিতা। কৃষ্ণচূড়াৰ, ৰাধাচূড়াৰ যি সৌন্দৰ্য আমাৰ মানে মন প্ৰাণ জুৰি নিয়ে। এতিয়া আমি দেখোঁ হংকঙত যি ফুলৰ আছে এইবিলাক কৃত্ৰিমভাৱে গঢ়ি উঠা, আপোনাৰ ছিকিম, গেংটকত কৃত্ৰিমভাৱে ফুলৰ বাগিচাবিলাক গঢ়ি উঠিছে। মন হিয়া মানে জুই পৰি যোৱাকৈ আমাৰ অসমখনত সৃষ্টি হৈছে ভগৱানৰে ই লীলা। জুবিন গাৰ্গে তেওঁৰ মানে গীতত স্থান দিছে যে ফুল ফুলক ৰ'দৰে ফুল। সেইদৰে আমাৰ আগৰ গায়কসকলেও বহু ধৰণে ফুলক লৈ লিখিছে, কবিসকলে কবিতা লিখিছে, গল্পকাৰসকলে এই ফুলক গল্পত স্থান দিছে, ভিন্ন ধৰণে ভিন্নজনে এই সৌন্দৰ্যক বৰ্ণনা কৰিছে। গতিকে মুঠৰ ওপৰত বিশ্বব্যাপী কৰোণা আতংকৰ মাজতে আপোনাৰ পদূলি মুখত বহা এই পুষ্পমেলাই আপোনাৰ ৰিক্ত মনলৈ যোগাব কিছু শান্তিৰ বতৰা। ব্যুৰ ৰিপৰ্ট, মৰিগাঁও সংবাদ। তোমার বিনা নেই আর হুনু কুহুনা বা তোমার ব্যথারে জীবন নবরা।